বর্তমান ছাত্র ছাত্রী সকল, আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অষ্টম শ্ৰেণীৰ বিজ্ঞানৰ 2 নম্বৰ অধ্যায়ৰ অনুজীৱ মিত্ৰ আৰু শত্ৰু। ইয়াৰ আগৰ ভিডিঅ'ত মই অনুজীৱ মিত্ৰ আৰু শত্ৰু এই অধ্যায়টোৰ কিছু অংশ আমি আলোচনা কৰিছিলোঁ। অনুজীৱ 4 প্ৰকাৰৰ বেক্টেৰিয়া, ভেঁকুৰ, প্ৰটোজোৱা, হেলাই এইবিলাকৰ বিষয়ে আলোচনা কৰিছিলোঁ আৰু ক'ত বা অনুজীৱবিলাক ক'ত বাস কৰে, অনুজীৱৰ কিছুমান বাণিজ্যিক ব্যৱহাৰ এই বিষয়ে আমি আলোচনা কৰিছিলোঁ। অৰ্থাৎ মিত্ৰ অনুজীৱখিনিৰ বিষয়ে আমাৰ আলোচনা হৈ গৈছিল। আজি আমি চাওঁ অনিষ্টকাৰী বা আমাৰ শত্ৰু অনুজীৱ কোনবিলাক। এতিয়া প্ৰথমতে চোৱা অনিষ্টকাৰী অনুজীৱ কি, যে অনিষ্টকাৰী অনুজীৱ যিবিলাক অনুজীৱে আমাৰ কিবা ক্ষতি কৰে সেইবিলাকে হ'ল অনিষ্টকাৰী অনুজীৱ। আমাৰ ক্ষতি অনিষ্টকাৰী অনুজীৱবিলাকে 2 ধৰণে কৰিব পাৰে, যে এক ধৰণে আমাৰ ৰোগ সৃষ্টি কৰিব পাৰে, অন্য ধৰণে আমাৰ যিবিলাক খাদ্য বস্তু, কাপোৰ বা ইত্যাদি বিভিন্ন ধৰণৰ সা সামগ্ৰী আছে এইবিলাক নষ্ট কৰি আমাৰ ক্ষতি কৰিব পাৰে। এতিয়া প্ৰথমতে চাওক মানুহৰ ক্ষেত্ৰত আমাৰ কি কৰিব পাৰে। মানুহৰ ক্ষেত্ৰত প্ৰথমতে আমাৰ অনুজীৱবিলাকে ৰোগ সৃষ্টি কৰিব পাৰে, এইটো আমাৰ সকলোতকৈ ডাঙৰ ক্ষতি অনুজীৱৰ দ্বাৰা হোৱা। আৰু এই ৰোগবিলাক অনুজীৱৰ দ্বাৰা কেনেকৈ হয়, অনুজীৱবিলাক যিহেতু আমি খালী চকুৰে দেখা নাপাওঁ, গতিকে অনুজীৱবিলাক আমাৰ উশাহৰ লগত সোমাই যাব পাৰে, দেহৰ ভিতৰত খোৱা পানীৰ লগত যাব পাৰে, নাইবা সেই অনুজীৱৰ দ্বাৰা আক্ৰান্ত লগৰ বা কোনো বেক্টেৰিয়াৰ লগত যদি আমি থাকোঁ, তেতিয়া তেওঁলোকৰ সংস্পৰ্শত আমাৰ অনুজীৱবিলাক আমাৰ দেহৰ ভিতৰত সোমাব পাৰে। এনেধৰণে এজন যদি সুস্থ মানুহৰ গালৈ এই অনুজীৱবিলাক বিয়পি যায় আৰু সুস্থ মানুহজন যদি আক্ৰান্ত হয়, সেই ৰোগবিলাক আমি ক'ম সংক্ৰামক ৰোগ, কমিউনিকেবল ডিজিজ বুলি। এনেধৰণৰ সংক্ৰামক ৰোগ বহুত আছে, কলেৰা, চৰ্দি, যক্ষ্মা আৰু বৰ্তমানটো জানাই সংক্ৰামক ৰোগ গোটেই পৃথিৱীতে চানি ধৰিছে, যি আমাৰ COVID-19 সেইটো এটা সংক্ৰামক ৰোগ, কাৰণ এইটো এটা ভাইৰাছৰ দ্বাৰা হয়। গতিকে এতিয়া মানুহৰ ক্ষেত্ৰত এই অনুজীৱবিলাকে যথেষ্ট ক্ষতি কৰে। এই অনুজীৱবিলাকে কেনেধৰণে ক্ষতি কৰে, কেৱল মানুহৰ পৰাই নাহে, কিছুমান অন্যান্য প্ৰাণীৰ পৰাও আহিব পাৰে, কিছুমান সৰু সৰু পতংগ, কীট পতংগৰ দ্বাৰা আহিব পাৰে, মাখি, মহ এইবিলাকৰ দ্বাৰাও এই অনুজীৱবিলাক আহিব পাৰে। তোমালোকে হয়তো জানা যে মেলেৰিয়া বেমাৰ কিহৰ দ্বাৰা হয়, যে মাইকী এন'ফিলিছ মহ, অৰ্থাৎ এই মাইকী এন'ফিলিছ মহটোৱে মেলেৰিয়া বেমাৰৰ বীজাণুবিলাক কঢ়িয়াই আনে। আনহাতে মাইকী এডিছ মহ যদি আহে, সেইটোৱে আমাৰ ডেংগু বেমাৰৰ বা ডেংগু জ্বৰৰ বীজাণু কঢ়িয়াই আনে। এনেধৰণে বিভিন্ন পোক পতংগৰ দ্বাৰা আমাৰ দেহত এই ৰোগবিলাক হোৱা বীজাণুবিলাক দেহৰ ভিতৰত সোমাই যায়, অনুজীৱবিলাক সোমাই যায়, তেতিয়া আমি দেহটো আক্ৰান্ত হোৱা বুলি কওঁ বা তেতিয়া আমাৰ বিভিন্ন লক্ষণ দেহত দেখা দিয়ে। সেইকাৰণে এনেধৰণৰ বতৰত বা আমাৰ বিশেষকৈ বাৰিষা কালত বিভিন্ন ধৰণৰ মহ চাৰিওফালে কণী পাৰে, অৰ্থাৎ মহবিলাক কণী পাৰে ক'ত, য'ত পানী জমা লাগি থাকে বা লেতেৰা ঠাই সেইবিলাকত মহবিলাকে কণী পাৰে। সেয়েহে পানী কোনো ঠাইত পানী জমা লগাকে ৰাখিব নালাগে। তেতিয়াহ'লে যদি আমি ঠাইবিলাক পানী জমা নকৰাকৈ ৰাখিব পাৰোঁ, তেতিয়াহ'লে আমি মহৰ পৰা মুক্ত হৈ থাকিব পাৰিম আৰু বিভিন্ন ধৰণৰ বেমাৰৰ পৰা মুক্ত হৈ থাকিব পাৰিম। পিছত তোমালোকৰ কিতাপত এখন তালিকা দিয়া আছে বিভিন্ন অনুজীৱৰ দ্বাৰা কেনেধৰণে আমাৰ ৰোগবিলাক আমাৰ দেহৰ ভিতৰত আহে আৰু কি কি অনুজীৱৰ দ্বাৰা আমাৰ কি কি ৰোগ হয় সেইবিলাক দিয়া আছে 24 নম্বৰ পৃষ্ঠাত। তোমালোকৰ চাৰিখন এখন তালিকা দিয়া আছে, আমি যি 4 ধৰণৰ পাইছিলোঁ তাৰ ইয়াত গোটেইকেইটা দিয়া আছে। যক্ষ্মা বেমাৰ কিহৰ দ্বাৰা হয়, বেক্টেৰিয়াৰ দ্বাৰা, আৰু কেনেকৈ বিয়পে, বায়ুৰ দ্বাৰা, আৰু ব্যৱস্থা কি দিয়া আছে, ইয়াতে ৰোগীক আছুতীয়াকৈ ৰাখিব লাগে। সৰুগাই এইটো এটা ভাইৰাছৰ দ্বাৰা বিয়পে, ভাইৰাছৰ দ্বাৰা অনুজীৱটো আহে, বায়ুৰ দ্বাৰা অনুজীৱটো আহি যায়, ৰোগীৰ বস্তু বাহানি আন মানুহৰ বস্তু বাহানিৰ পৰা আঁতৰাই থ'ব লাগে, উপযুক্ত বয়সত চিটা দিব লাগে। এইবিলাকৰ চিটা আজিকালি আমাৰ হস্পিটেলবিলাকত দিয়ে। তাৰপিছত আছে মাজুৱাই ভাইৰাছৰ দ্বাৰা, পলিঅ' ভাইৰাছৰ দ্বাৰা, এইটো তোমালোকে জানাই সকলোৱে পলিঅ'ৰ 2 টোপাল পলিঅ' খাই পাইছা, কাৰণ এই পলিঅ'ৰ সেই 2টা টোপালে এটা চিটা, গতিকে এই চিটাটো যেতিয়া আমাৰ দেহত সোমাই যায়, তেতিয়া সেই ভাইৰাছটোৰ বিৰুদ্ধে দেহৰ প্ৰতিৰোধ ক্ষমতা গঢ় লৈ উঠে আৰু সেই বেমাৰটো ভৱিষ্যতে আমাৰ নহয়। তাৰপিছত আহিল কলেৰা,
এইটো বেমাৰ ব্যাকটেৰিয়াৰ দ্বাৰা বিয়পে বিশেষকৈ খোৱা বস্তু বা খোৱা পানীৰ দ্বাৰা বিয়পে ইয়াক আমি কেনেধৰণে অতি সহজভাৱে প্ৰতিৰোধ কৰিব পাৰোঁ যদি আমি ব্যক্তিগতভাৱে পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকোঁ ভাল অনাময় ব্যৱস্থাৰ অভ্যাস কৰোঁ তেতিয়াহ'লে আমি এই বেমাৰটোৰ পৰা হাত সাৰি থাকিব পাৰোঁ লগতে পানী উতলাই খাব লাগে আৰু এইটো যদি আমি সদায় যদি গৰম পানী খাওঁ বা উতলোৱা পানী ঠাণ্ডা কৰি খাওঁ তেতিয়াহ'লে আমি কলেৰা বেমাৰৰ পৰা হাত সাৰি থাকিব পাৰিম তাৰপিছতে আছে টাইফয়েড টাইফয়েডো এটা বেক্টেৰিয়াৰ দ্বাৰা হয় পানীৰ দ্বাৰা বিয়পে আৰু এইটো সাধাৰণতে যেতিয়া সৰুকালত এইটো চিটা দিয়া হয় চিটা দিলে এই বেমাৰটো ভৱিষ্যতে নহয় তাৰপিছতে আছে হেপাটাইটিছ বি ভাইৰাছৰ দ্বাৰা আহে অণুজীৱটো হ'ল ভাইৰাছ আৰু পানীৰ দ্বাৰা বিয়পে এইটো পানী উতলাই খোৱা আৰু চিটা দিয়াৰ দ্বাৰা আমি এইটো প্ৰতিৰোধ কৰিব পাৰোঁ তাৰপিছতে আছে মেলেৰিয়া মেলেৰিয়া মেলেৰিয়াটো আহে প্ৰট'জোৱাৰ পৰা অৰ্থাৎ মাইকী এন'ফিলিছ মহ যে মই কৈছিলোঁ সেই এই প্ৰট'জোৱা নামৰ অণুজীৱটো কঢ়িয়াই আনে আৰু আমাৰ দেহত সোমোৱাই দিয়ে তেতিয়া আমাৰ এই মেলেৰিয়া বেমাৰটো হয় বা মেলেৰিয়া জ্বৰ উঠে ইয়াৰ পৰা ব্যৱস্থা পাবলৈ আমি সদায় আঁঠুৱা তৰি শুব লাগে আৰু মহ কণীৰ পৰা দৰৱ ব্যৱহাৰ কৰিব লাগে মহে কণীৰ পৰা ঠাই ক'তো পানী জমা হৈ থাকিবলৈ দিব নালাগে যাতে এনেকুৱা ব্যৱস্থা কৰিব লাগে যাতে ক'তো মহে কণী পাৰিব নোৱাৰে বা মহৰ বংশবৃদ্ধি নহয় ইয়াৰ উপৰিও আৰু কিছুমান আছে মই এখন তালিকা এতিয়া এখন বেলেগ কিতাপৰ পৰা তোমালোকক দিছোঁ এইখিনি চোৱা ইয়াতে এখন তালিকা আছে ভাইৰেল ডিজিজেছ ইন হিউমেন অৰ্থাৎ মানুহৰ ক্ষেত্ৰত হোৱা ভাইৰাছৰ দ্বাৰা কিছুমান বেমাৰ ইয়াত মই আন কিছুমান বেমাৰৰ নাম কৈছোঁ তোমালোকে এইখিনি জনা দৰকাৰ প্ৰথমতে দিছে মিজেলছ তাৰপিছত চিকেন পক্স স্মল পক্স পলিঅ' ইনফ্লুৱেঞ্জা ৰেবিছ হেপাটাইটিছ তাৰপিছত ডেংগু এইটো নাম শুনিছা তোমালোকে ডেংগু এইটো নাম হয়তো শুনা নাই এইডছ বা কিছুমানে হয়তো শুনিছা তাৰপিছত হাৰপিচ আৰু ইবোলা ভাইৰাছ ডিজিজ এইবিলাক আছে আমাৰ ভাইৰাছৰ দ্বাৰা হোৱা কিছুমান বেমাৰ আনহাতে প্ৰট'জোৱাৰ দ্বাৰা হোৱা কিছুমান বেমাৰ আছে ধৰা এই পাইৰিয়া এইটো বিশেষকৈ দাঁতৰ আলুৰ পৰা তেজ ওলোৱা লক্ষণ এটা দেখা যায় পাইৰিয়া আফ্ৰিকান ট্ৰাইপানোছমিয়েছিছ তাৰপিছত আছে এমিবিক ডিচেণ্ট্ৰি ডায়েৰিয়া কালা আজাৰ অৰ্থাৎ আমি যিটো কলা জ্বৰ বুলি কওঁ তাৰপিছত ফাইলেৰিয়া মেলেৰিয়া এইবিলাক চব প্ৰট'জোৱাৰ দ্বাৰা হয় মেলেৰিয়াটো প্ৰট'জোৱাৰ দ্বাৰাও হয় তাৰপিছত আছে কিছুমান ফাংগেল ডিজিজ ইন হিউমেন অৰ্থাৎ কিছুমান ভেঁকুৰৰ দ্বাৰা হোৱা বেমাৰ এজমা এথলিটছ ফুট স্কেবিছ ৰিংৱাৰ্ম ব্লেডনেছ এইবিলাক চব আমাৰ ভেঁকুৰৰ দ্বাৰা হোৱা বেমাৰ এনেধৰণে বিভিন্ন বেমাৰ আছে কেৱল অণুজীৱবিলাকে যে কেৱল মানুহকে ক্ষতি কৰে বা মানুহৰে বেমাৰ সৃষ্টি কৰে তেনেকুৱা নহয় অন্যান্য প্ৰাণীৰ ক্ষেত্ৰতো বেমাৰ সৃষ্টি কৰে তোমালোকে দেখা পাইছা যে গৰুবিলাকৰ বা ম'হবিলাকৰ চপকা ৰোগ এবিধ হয় এইবিধ এটা ভাইৰাছৰ দ্বাৰা হয় গতিকে এনেধৰণৰ বিভিন্ন বেমাৰ আছে এতিয়া মানুহ আৰু প্ৰাণীৰ পালক অণুজীৱে আমাৰ উদ্ভিদত কিবা বেমাৰ সৃষ্টি কৰিব পাৰে নেকি আমি চাওঁ উদ্ভিদতো অণুজীৱে আমাৰ বিভিন্ন ধৰণৰ বেমাৰ সৃষ্টি কৰিব পাৰে ইয়াত এখন তালিকা দিয়া আছে এই তালিকাখন চাওঁ উদ্ভিদে কি কি বেমাৰ সৃষ্টি কৰিব পাৰে ইয়াত এখন উদাহৰণৰ কাৰণে দিয়া আছে প্ৰথমতে ৰোগটোৰ নাম দিয়া আছে চাইট্ৰাছ কেংকাৰ এইটো বেক্টেৰিয়াৰ দ্বাৰা হয় বায়ুৰ দ্বাৰা বিয়পে আৰু এইটো এটা চিত্ৰ দিয়া আছে অৰ্থাৎ এইটো এটা নেমুটেঙাৰ চিত্ৰ নেমুটেঙাত তোমালোকে দেখা পাইছে এনেধৰণে কলা পৰে মৰিয়াতো দুটা নেমুটেঙাৰ পাত আছে অৰ্থাৎ পাততো আক্ৰমণ কৰে আৰু ফলতো আক্ৰমণ কৰে এই পাতটো চোৱা এই পাতটোত কিছুমান কলা কলা ফুটচিন দেখা পাবা তোমালোকে নেমুটেঙাৰ পাতবিলাকত কলা কলা চিন এইটো বেছিকৈ আক্ৰান্ত পাত এই পাতটোত একেবাৰে পাতটো নষ্ট কৰি পেলাইছে অৰ্থাৎ এই মাজত যিবিলাক কলা কলা ফুটচিন দেখা পাইছে তোমালোকে এইবিলাক হ'ল চাইট্ৰাছ কেংকাৰ এই বেক্টেৰিয়াটো ইয়াতে জমা হৈ আছে ইয়ে আমাক নেমুটেঙাৰ গছডালত আক্ৰমণ কৰে পাত আৰু ফলত প্ৰভাৱ বিস্তাৰ কৰে তাৰপিছত আছে ঘেঁহুৰ ৰাষ্ট সেইটো দেখুৱাব পৰা নাযাব ইয়াতে ছবিটো চাইলা তাৰপিছত আছে ভেন্দিৰ য়েল' ভেইন মজাইক এইটো তোমালোকে ঘৰত দেখা পাইছা যদি কাৰোবাৰ ঘৰত ভেন্দি গছ আছে পাতবিলাক হালধীয়া পৰি যায় এইটো হ'ল ভেন্দিৰ বেমাৰ ই হ'ল এটা এবিধ ভাইৰাছ ই পতংগৰ দ্বাৰা বিয়পি আহে তাৰপিছতে আছে এইখিনি আমাৰ অণুজীৱৰ দ্বাৰা এইখিনি আমি পাই গ'লোঁ অণুজীৱৰ দ্বাৰা মানুহৰ অন্যান্য প্ৰাণীৰ আৰু উদ্ভিদৰ হোৱা বেমাৰৰ বিষয়ে এতিয়া অণুজীৱৰ দ্বাৰা খাদ্যত বিক্ৰিয়া কেনেধৰণে হ'ব পাৰে অণুজীৱ এটা যদি আমাৰ খাদ্যত সোমাই যায় তেতিয়া সেই খাদ্যখিনি
আমাৰ বিষলৈ পৰিৱৰ্তিত হয় আৰু সেই খাদ্যখিনি যদি আমি পৰিৱেশন কৰোঁ তেতিয়া আমাৰ বিভিন্ন ধৰণৰ বেমাৰ হ'ব পাৰে পেটৰ অসুখ হ'ব পাৰে বা পায়খানা আমাৰ হ'ব পাৰে তো তোমালোকে শুনাই পাইছা কেতিয়াবা বুট প্ৰসাদ খাই বিভিন্ন মানুহ আক্ৰান্ত হয় বহু ঠাইত এনেধৰণে বিভিন্ন পৰ্যায়ত আহে বা কিছুমান খাদ্য যদি বহুদিনলৈকে ৰাখি থোৱা যায় তাত অণুজীৱে ক্ৰিয়া কৰে আৰু তেতিয়া সেই খাদ্যবিলাক বিক্ৰিয়া হয় এইখিনি হ'ল খাদ্যৰ বিক্ৰিয়া ইয়াৰ পিছত আমি পাম খাদ্য সংৰক্ষণ আৰু এটা আছে নাইট্ৰজেন যৌগিকৰণ এই খাদ্য সংৰক্ষণ আৰু নাইট্ৰজেন যৌগিকৰণ এই এইখিনি মই ইয়াৰ পিছৰ ভিডিঅ'টোত দি দিম আজিলৈকে ইমানতে ৰাখোঁ নহ'লে ভিডিঅ'টো যথেষ্ট দীঘলীয়া হৈ যায় গতিকে আজিলৈকে এইখিনিকে কৰিবা ধন্যবাদ